মানুহৰ দাম কোনে নিৰ্ধাৰণ কৰে নিজেই নিৰ্ধাৰণ কৰে বুজি পাইছে আপোনাৰ দাম কিমান আপুনি কিমান ৰেস্পেক্ট পাব আপোনাৰ জায়গা কি এই গোটেইখিনি কোনে নিৰ্ধাৰণ কৰে নিজেই এটা খিলেই নিৰ্ধাৰণ কৰে তেওঁৰ জায়গাখন তেওঁ মন্দিৰৰ ভিতৰত থাকিব বিচাৰে নে পাউদাৰীত থাকিব বিচাৰে এটা শিলৰ ওপৰতে নিৰ্ধাৰণ হয় বুজি পাইছে আপোনালোকে গতিকে মই যিখিনি কথা কৈ আছো এইখিনি কথাৰ পৰাও আপোনালোকে নিজক নিৰ্ধাৰণ কৰিব পাৰিব যে আপোনালোক দামী হ'ব বিচাৰে নে কম দামী হ'ব বিচাৰে ঠিক আছে তো এতিয়া এজন মানুহ হেপি থাকিব লাগিলে দুটা বস্তু লাগে স্বাস্থ্য আৰু পইচা দুটাই লাগে স্বাস্থ্য ভালে ৰাখিব লাগিলে আমাক কি লাগে জানে আপোনালোকে কি লাগে আমাক আপোনালোকৰ স্বাস্থ্যত বেমাৰ আজাৰ নোহোৱাৰ কাৰণে কি লাগে জানে নে নাই যত্ন ল'ব লাগিব কি যত্ন ল'ব কথা পাতক না অসুবিধা কি আছে আপোনালোকৰ লাজ লাগিছে নেকি মোৰ আৰে মই গুৱাহাটীৰ পৰা আহিছো ইমান মহিলা আছে মই বিন্দাছ কথা পাতি আছো কথা পাতিব বিচাৰো নে কিয় লাজ লাগিছে আপোনালোকৰ সঁচা লাজ লগা নাই আচ্ছা হেলদি হ'ব লাগিলে আপুনি কি কি কৰিব লাগে কওকচোন আপোনালোকে যি জানে তাকে কওক যি জানে তাকে কওক কাৰণ কথাৰ আদান প্ৰদান হ'ব লাগিব তেতিয়া আপোনালোকে বুজি পাব নহ'লে একপক্ষীয় হিচাপত কৈ থাকিলে একো বুজি নাপাব ঠিক আছে কি বুজি পাইছে মানে কি বুজি পাইছে আপুনি আমাৰ লগতে আছে নে বেলেগত আছে আমাৰ লগতে আছে আচ্ছা স্বাস্থ্য ভালে ৰাখিব লাগিলে কি কৰিব লাগিব মানুহে স্বাস্থ্য ভালে ৰাখিব লাগিলে চাৰিটা কাম কৰিব লাগে মোৰ কথা নহয় WHOয়ে কৈছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কৈছে যাৰ সান্নিধ্যত এজন মানুহ ভালে থাকিব পাৰে আজি হস্পিটেল ডক্টৰ যি যি আছে কোনে মেইনটেইন কৰে WHOয়ে মেইনটেইন কৰে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন বুজি পাইছে তেওঁলোকে কৈছে এজন ব্যক্তি যদি ভালে থাকিবলগীয়া হয় তেওঁক চাৰিটা বস্তু লাগে এক নম্বৰ ভাল খাদ্য খাব লাগে কি খাব লাগে ভাল খাদ্য আমি খাব লাগে আজি ভাল খাদ্য খাইছেনে আপোনালোকে নাই আজি ভাল খাদ্যৰ নামত আমি বিষ খাই আছো হয়নে নহয় শ্ল' পয়জন বুলি কোৱা হৈছে যাৰ কাৰণে লাহে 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 আমাৰ শৰীৰটো মৰি গৈ আছে আগৰ দিনত মানুহে 120 বছৰ জীয়াই আছিলে আজি মানুহ 60 বছৰ জীয়াই থাকে তাকো মেডিচিনৰ ওপৰত হয়নে নহয় 30 বছৰ কমপ্লিট নহওঁতে মানুহে মেডিচিন ল'ব লগা হৈছে কিন্তু আগতে 60 বছৰতো মানুহে মেডিচিন লোৱা নাছিলে এনেকুৱা আছে প্ৰমাণ আমাৰ আইতাসকল আছিলে হয়নে নহয় কওক তো আমাৰ যে আয়ুসটো কমিল তাৰ কাৰণ কি ভাল খাদ্য আমি খাব পোৱা দুই নম্বৰ আগৰ দিনৰ মানুহে হাল খেতি কৰিছিলে হাল বাইছিলে ৰোবৰ কৰিছিলে বহুত এক্সাৰচাইজ কৰিছিলে আজিৰ মানুহৰ এক্সাৰচাইজ নাই আমি এক্সাৰচাইজ নকৰোঁ তাৰমানে ভাল খাদ্যও খোৱা নাই ভাল এক্সাৰচাইজো আমি কৰা নাই যদি ভাল খাদ্য নাখাওঁ আৰু ভাল এক্সাৰচাইজ নকৰোঁ আমাৰ শৰীৰ ভালে থাকিবনে কেতিয়াও নাথাকে যাৰ কাৰণে আপোনালোকে কোনো ক'ব নোৱাৰে আপোনালোকৰ বেমাৰ নাই কিবা নহয় কিবা আছেয়ে হয় বিষৰ সমস্যা নহ'লে গেছৰ সমস্যা নহ'লে প্ৰেছাৰ সমস্যা নহ'লে হিমগ্ল'বিন কম নহ'লে দাঁতৰ প্ৰব্লেম নহ'লে কিবা নহয় কিবা আছেয়ে হয়নে নহয়